যিহেতু মূল্য খাদ্য সামগ্ৰী আকাশলংঘী মুদ্ৰ মূল্য বৃদ্ধি এতিয়া কুঙা কৰিছে সাধাৰণ জনতাক আৰু তাৰ বিৰুদ্ধে সদৌ অসম ছাত্ৰ সন্থাৰ উদ্যোগত কামৰূপ মহানগৰ ছাত্ৰ সন্থা আজি শ্বহীদ নেহৰ সন্মুখত তেওঁলোকে প্ৰতিবাদৰ কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু ইয়াতে একাধিক ছাত্ৰ সন্থাৰ নেতা কৰ্মী আহি ইয়াতে প্ৰতিবাদ সাব্যস্ত কৰিছে হাতে হাতে বেনাৰ পোষ্টাৰ লৈ তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে খাদ্য বস্তু আকাশলংঘী যি মূল্য বৃদ্ধি সেই মূল্য বৃদ্ধি হ্ৰাস কৰাৰ দাবীৰ তেওঁলোকে এই প্ৰতিবাদ সাব্যস্ত কৰিছে তাৰ সমান্তৰালকৈ ৰন্ধন গেছ বিদ্যুতৰ মাচুল টোল গেটৰ কৰকে আদি কৰি সকলো যি বস্তুৰ মূল্য বৃদ্ধি হৈছে সেই মূল্য বৃদ্ধিৰ বিৰুদ্ধে তেওঁলোকে এনেধৰণৰ প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু এই প্ৰতিবাদৰ এয়া কাৰ্যসূচী দেখুৱা গৈছে তাৰ সমান্তৰালকৈ তেওঁলোকৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম আজি অত্যাৱশ্যকীয় সামগ্ৰী যি মূল্য বৃদ্ধি আকাশলংঘী মূল্য বৃদ্ধি এতিয়া কোঙা গৈছে সাধাৰণ জনতাক আৰু তাৰ বিৰুদ্ধে আপোনালোকে প্ৰতিবাদ সাব্যস্ত কৰিছে হয় আজি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত সমগ্ৰ অসমৰ জিলা সদৰত এই ৰঙালী বিহুৰ সময়ত যি মূল্যবৃদ্ধিয়ে ৰাইজক জ্বলা কলা খুৱাইছে তাৰ বিৰোধিতাৰে বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে আজি সদৌ কামৰূপ মহানগৰ জিলা ছাত্ৰ সন্থ গুৱাহাটীৰ ৰাজপথত আমি এই বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ আমাৰ স্পষ্ট কথা যে খাদ্য বস্তুকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ যি মূল্যবৃদ্ধি হৈছে এই মূল্যবৃদ্ধিয়ে মানুহৰ কিন্তু ৰঙালীৰ এই উৎসৱৰ সময়তো বৰ এটা দুখৰ পৰিৱেশ সৃষ্টি কৰিছে সাধাৰণ জনতাৰ মধ্যবিত্ত পৰিয়ালসমূহক মাধ মাৰ দিছে এই কথাটো চৰকাৰে উপলব্ধি কৰিব লাগিব যে সাধাৰণ ৰাইজৰ অসুবিধা হৈছে যি সময়ত কোভিডে সম্পূৰ্ণ অৰ্থনৈতিক ভেটিটো চুৰমাৰ কৰিছে সেই সময়ত মূল্যবৃদ্ধি ৰোধ কৰি চৰকাৰখনে ৰাইজক সকাহ দিব লাগিছিল কিন্তু আমি দেখিছোঁ খাদ্য বস্তুকে আদি কৰি সকলোতে মূল্যবৃদ্ধি হৈছে বিদ্যুতৰ মাচুল বৃদ্ধি হৈছে টোল গেটৰ ক্ৰৰ বৃদ্ধি কৰিছে ডিজেলৰ দাম বৃদ্ধি হৈছে গতিকে এইসমূহ ক্ষেত্ৰত চৰকাৰে নিৰ্বাক হৈ আছে চৰকাৰে শুই থাকিলে নহ'ব চৰকাৰে সজাগ হ'ব লাগিব চৰকাৰে উচিত ব্যৱস্থা গ্ৰহণ কৰিব লাগিব আৰু সাধাৰণ ৰাইজক জীয়াই থাকিব পৰাকৈ ব্যৱস্থা গ্ৰহণ কৰি ৰাইজক সকাহ দিব লাগিব অন্যথা ৰাইজৰ যি প্ৰতিবাদ সাধাৰণ ৰাইজৰ এই বহাগৰ বিহুত যি প্ৰতিবাদ যি সংকল্প অসমীয়া ৰাইজৰ যে মূল্যবৃদ্ধিৰ বিৰুদ্ধে মাৰ বান্ধি থোৱা এই প্ৰতিবাদী যাত্ৰা অব্যাহত থাকিব নিশ্চয়কৈ এয়া প্ৰতিবাদ কাৰ্যসূচী দেখুৱাই গৈছোঁ আৰু তেওঁলোকে এটা উল্লেখ কৰিছে যে এই যে মূল্যবৃদ্ধি সেই মূল্যবৃদ্ধিৰ বিৰুদ্ধে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে কিন্তু মূল্যবৃদ্ধিৰ বিৰুদ্ধে বিভিন্ন সময়ত বিভিন্ন প্ৰতিবাদ সাব্যস্ত হয় কিন্তু তাৰপিছতো দেখা পোৱা যায় যে চৰকাৰে মূল্যবৃদ্ধিৰ হ্ৰাসৰ ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে আমাৰ দাবী মানিবই লাগিব কি ক'বা প্ৰতিবাদ হয় জনসাধাৰণৰ অসম চৰকাৰে যিখিনি মূল্যবৃদ্ধি কৰিছে সেইখিনি মূল্যবৃদ্ধিত আমাৰ অসম চৰকাৰৰ কাৰণে আমি জনসাধাৰণে কিমানখিনি অসুবিধাৰ সন্মুখীন হৈছোঁ সেই অসুবিধাখিনি আমি জনসাধাৰণ ভুক্তভোগী আজি গতিকে চৰকাৰখনক আমি বহুতো বিশ্বাস কৰোঁ গতিকে তেওঁলোকে যদি আমাৰ জনসাধাৰণক এইখিনি অৱস্থা কৰে গতিকে আমি তেওঁলোকৰ ওপৰত কি বিশ্বাস কৰিম গতিকে সেই দাবী মানিয়ে আজি আমি আমাৰ প্ৰতিবাদী সাব্যস্ত কৰিছোঁ তোমালোকৰ প্ৰতিবাদ বা যাৰেই প্ৰতিবাদ নহওক বিভিন্ন দল সংগঠনে প্ৰতিবাদ কৰিছে কিন্তু প্ৰতিবাদক তেওঁলোকে বুঢ়া আঙুলি দেখুৱাই তেওঁলোকৰ কাম কৰি আছে সেইটোৱে চৰকাৰখনক আমি ধিক্কাৰ জনাইছোঁ যে তেওঁলোকক আমি ভোট দি আমি আমাৰ চৰকাৰখন তেওঁলোকৰ হাতত দিছোঁ কিন্তু তেওঁলোকে আজিলৈ কিয় আমাৰ এই দশা কৰিছে আমাৰ জনসাধাৰণ এই দশা কৰিছে য'ত নেকি আমি আজি হাজাৰ কষ্ট কৰিলোঁ যি দুই এক টকা পায় সেইখিনিৰে আমি আমাৰ ঘৰ পৰিয়াল এটা নচলে সেই অৱস্থা কৰাৰ কাৰণে আমি চৰকাৰক ধিক্কাৰ জনাইছোঁ বিভিন্ন সময়ত প্ৰতিবাদ সাব্যস্ত হয় দল সংগঠনসমূহে প্ৰতিবাদ কৰে কিন্তু তাৰপিছতো চৰকাৰে যে মূল্যবৃদ্ধি সেই মূল্যবৃদ্ধি ৰোধৰ ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ পদক্ষেপ হয় এইখন চৰকাৰে গণতান্ত্ৰিক আন্দোলনৰ ভাষা তেওঁলোকে বুজি পোৱা নাই গণতান্ত্ৰিক আন্দোলনৰ ভাষা তেওঁলোকে এভইড কৰিছে আৰু সেইকাৰণে আমি ক'ব বিচাৰিছোঁ যে এখন গণতান্ত্ৰিক দেশত গণতান্ত্ৰিক পদ্ধতিৰে জনসাধাৰণে যিবোৰ দাবী উত্থাপন কৰে যিবোৰ দাবী উপস্থাপন কৰে সেই দাবীসমূহৰ প্ৰতি চৰকাৰখনে গুৰুত্ব আৰোপ কৰি সেই দাবীসমূহৰ সমস্যাবোৰ সমাধান কৰিবৰ কাৰণে চেষ্টা কৰিব লাগে আৰু যেতিয়াই চৰকাৰে এখন হিটলাৰী শাসন চলাব বিচাৰে গণতান্ত্ৰিক ভাষা তেওঁলোকে বুজি নাপায় জনসাধাৰণৰ মনৰ আশা আকাংক্ষা কষ্ট বুজি নাপায় তেতিয়াহ'লে সেই ধৰণৰ চৰকাৰসমূহ বৰ বেছিদিন শাসনৰ গাদীত নাথাকে আৰু আমি সেইকাৰণে ক'ব বিচাৰিছোঁ যে এইখন চৰকাৰ আচলতে শাসন কৰিবলৈ শাসনৰ গাদীত আছে নে শোষণ কৰিবলৈ শাসনৰ গাদীত আছে আৰু সেইকাৰণে কৈছোঁ কাৰণ কিয় শোষণেই আমি দেখিছোঁ যেতিয়ালৈ যেতিয়াৰ পৰা বিজেপি চৰকাৰখন আহিছে তেতিয়াৰ পৰা জনসাধাৰণৰ ওপৰত সাধাৰণ জনসাধাৰণৰ ওপৰত বিভিন্ন কৰৰ বোজা মূল্যবৃদ্ধিৰ বোজা আদি জাপি দি শোষণ কৰিবলৈ আৰম্ভ কৰিছে গতিকে আমি চৰকাৰৰ দাবী আছোঁ আপোনালোকে শাসন কৰক শোষণ নকৰিব শোষণ কৰা বন্ধ কৰক আৰু সাধাৰণ জনতাক এই মূল্যবৃদ্ধিৰ পৰা অতিৰঞ্জিত কৰৰ পৰা ৰেহাই দি সকাহ দিয়ক
নিশ্চয়কে এয়া প্ৰতিবাদী কাৰ্যসূচী নিশ্চয় দেখুৱাই গৈছোঁ আৰু খাদ্য বস্তুৰ যি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ হ্ৰাসৰ লগতে বিদ্যুতৰ মাচুল হ্ৰাস কৰাৰ দাবীত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু আনফালে দেখা পোৱা গৈছে যে প্ৰতিবাদীসকলক ৰোধিবৰ বাবে এনেদৰে আৰক্ষী প্ৰশাসন সষ্টম হৈ আছে আৰক্ষীয়ে বৰ্তমান সময়ত বেৰিকেড বান্ধা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত এয়া আছুৰ যি প্ৰতিবাদী কাৰ্যসূচী সেই প্ৰতিবাদী কাৰ্যসূচী এয়া দৃশ্য দেখুৱালে।